भिंडुए खूब धुनिया मांग रांधे आज मांग दायित्व तो भिंडुर के रांधे मैं अपना देखो আমার আলোহি আহি ইয়া সিধা কামত হৈছে এজনী হৈছে বা পুরা পিয়াজ আর বিলাহি কাটি আছে মইটো বাৰু আজি নারান্ধো ইয়াতে ইয়া ভিন্দয়ে কি দিলে নিমখ দিলে হালধি দিলে আর অকণমান মিঠা তেল দি পেলাই হানি আছে ইয়াতে ভিন্দু এয়া মাংসর কারণে তেল গরম হয়ে গেছে মই আজি ক্যামেরা পার্সন হে দে এতিয়া দিছে কি দিলে একটু ডালচিনি দিলে ন রাঁধনি মানে ইমানে খর যে মোৰ ক্যামেরা কৰিবলে থাকিয়ে গৈছে এয়া তাৰপিছতে দিলে দি আছে পিয়াজ দি আছে তাৰপিছতে দিছে দিয়া দেখিছো মানে এতিয়া তেজপাত দিয়া দেখিছো তাৰপিছতে এতিয়া বা কি দিয়ে এতিয়া দিছে এয়া কি লং ইলাচি আৰু ডালচেনি খুন্দনাত অকণমান খুন্দি পেলাই দিছে তাৰপিছতে এতিয়া ইয়া লৰাই আছে এতিয়া দিছে দুটা বিলাহী ডাঙৰ ডাঙৰকৈ কাটি দিছে বাৰু মোৰ নিচিনাকৈ মইতো অৱশ্যে বহুত সৰু সৰুকৈ মানে চপাৰত মই চপ কৰি পেলাই দিওঁ কিন্তু ভিন্দুৱে এয়া ডাঙৰকৈ দিছে তাৰপিছতে এতিয়া নহৰু আদা খুন্দনাত খুন্দি পেলাই দিছে এয়া আমাৰ ৰান্ধনি মানে ইমান পটক পটক দি গৈছে নহয় এতিয়া কি দিলে হালধি হালধি দিলে এতিয়া দিলে অকণমান মচলা দিলে গুড়া জিৰা দিলে আৰু ৰেড চিলি দিছে অকণমান আৰু এতিয়া আপোনালোকে দেখিছে যে তেও মাংসখিনি দি পেলাই এতিয়া ফ্রাই কৰি আছে ভাজি আছে কিছু সময় এই ধৰণে ভাজি থাকিব বুলে এনে কই লৰাই লৰাই কিছু সময় মাংসখিনি এই ধৰণে ভজাৰ পিছত এতিয়া তেও কেটুকুৰমান আলু দিছে ইয়াতে এতিয়া ইয়া লৰাবলৈ লৈছে আলু আজি ৰণ আহিছে আৰু বাহি কোনে পায় আৰু পুৰা মনলৈ নাচি আছে আৰু ভালকে নাচা অলমষ্ট ফ্ৰাইখিনি হৈ গৈছে আৰু কি ৰান্ধিছে আচলতে কোৱাই হোৱা নাই নহয় এয়া আচলতে ৰান্ধি আছে মাটন কাৰী এতিয়া ইয়াতে দিছে পানী পানীখিনি দিয়াৰ পিছত এতিয়া 20 মিনিটমান এইধৰণে সিজিব লাগিব খানা ৰেডি হৈ গ'ল এতিয়া বাহি ৰণ আৰু আমাৰ মানে গৃহস্থই সেয়া খাই আছে গুড মৰ্ণিং এভৰিওৱান আজি নেক্সট ডে হয় কালি আৰু ভিডিঅ' চিডিঅ' কৰিবলৈ নহ'লে ভাত পানী খাই কৰি আজৰি হওঁতেও বহুত দেৰি হ'ল আৰু বাহিৰণৰে যে ইমান উৎপাত কৰিছে দুয়োটাই খুব খেলিছে মোৰ মানে ভিডিঅ' কণ্টিনিউ কৰিবলৈ নহ'লে সেইকাৰণে আকৌ আজি ৰাতিপুৱা আহিছোঁ কালি ভিন্দুৱে ৰান্ধিছিলে মই আপোনালোকক দেখুৱালোঁ মাংস খুব ধুনীয়া ৰান্ধিছিলে আপোনালোকেও তেনেকৈ ট্ৰাই কৰি চাব পাৰে কাৰণ একদম পটাপট ৰান্ধে সি আৰু মানে মই আমি মানে যিমান মেহনত কৰোঁ সিমানো নকৰে কিন্তু খাবলৈ ভাল হয় আৰু এতিয়া মই ব্ৰেকফাষ্ট ৰেডি কৰিবলৈ ৰৈছোঁ ৰণ আৰু বাহিয়ে দুয়োটাই খাই ভাল পায় নুডলছ সেইকাৰণে মই এতিয়া চবেই খাই দিম আৰু আমি গোটেই
আছে তেতিয়াহলে মই নুডলসটো বনাও আপোনাক দেখাই যাম বাৰু লৰলৈ কৰিছো কাৰণ বাহুটো যাবকে তাই অফিচলৈ যাব লগা আছে আৰু আমি যে ঘৰলৈ যাম তেতিয়া আপোনাক পানীখিনি গৰম হ'ল এতিয়া মই ইয়াতে অকণমান নিমখ দি দিছো হ'ল পানীখিনি গৰম হ'ল এতিয়া মই ইয়াতে নুডলসখিনি দি দিছো এখিনি বইল কৰি ল'ম মই এতিয়া প্ৰথমতে এয়া দেখিছেনে উতলি আছে মোৰ নুডলসখিনি বইল হৈ গৈছে এতিয়া মই এখিনি কাঢ়ি ল'ম নুডলস দিবৰ কাৰণে মই ইয়া লৈছোঁ অকণমান বন্ধাকবি লৈছোঁ তাৰপিছতে কেপচিকাম এটা লৈছোঁ ইয়াতে আচলতে গাজৰ হ'লে ভাল লাগে কিন্তু আজি মোৰ গাজৰ নাই বইল কৰি পেলাই কাঢ়ি লৈ মই এতিয়া নুডলসখিনি পুৰা ঠাণ্ডা পানীত এই ধৰণেৰে ধুই দিছোঁ নুডলসখিনি এতিয়া মই ঢুকি পেলাই ৰাখিছোঁ সেইকণ সময় টুক খোৱালৈকে মই এতিয়া কেৰাহীখন লৈ পেলাই তাতে ইয়াত দেখিছে মই মিঠাতেল দিছোঁ পিঁয়াজখিনি দিয়া হ'ল এতিয়া ইয়াতে কেপচিকামখিনি মই এনেধৰণে কাটি লৈছিলোঁ এতিয়া কেপচিকাম দি দিম তাৰপিছতে কাটি থোৱা সৰু সৰুকৈ কাটি লৈছিলোঁ মই বন্ধাকবিখিনিও এয়া দি দিছোঁ এতিয়া একেলগে মই ভাজি ল'ম অকণমান সময় এতিয়া মই ইয়াতে নুডলস মচলা দিছোঁ দুপেকেটে দিছোঁ সৰু সৰু টমেটো চচ দিছোঁ এতিয়া বাৰিষাৰে বৰষুণ সিহৰণে আছে বাহঁতো গ'ল আমিও এফালে ওলাই আহিছোঁ এফালে মানে ঘৰলৈ যাবলৈ বুলি ওলাই আহিছোঁ সিহঁতো ব্ৰেকফাষ্ট কৰি ঘৰলৈ বুলি গ'ল আমিও এতিয়া সিহঁতৰ পাছে পাছে আহি আছোঁ খুব ধুনীয়া এটা বতৰ চিটচিটীয়া বৰষুণৰ বতৰত আহি আছোঁ আৰু ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব